নমস্কাৰ, অনলাইন জ্ঞান আছাম ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি ইতিমধ্যে অসমৰ ভূগোলৰ বিষয়ে আলোচনা কৰি আছিলোঁ আৰু অসমৰ ভূগোলৰ 5টা খণ্ড ইতিমধ্যে দিয়া হৈছে। যদি আপোনালোকে সেই ভিডিঅ'কেইটা চোৱা নাই তেতিয়াহ'লে প্লে'লিষ্টত গৈ বা ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত গৈ আপোনালোকে 5টা খণ্ড চাব পাৰিব। আজি অসমৰ ভূগোলৰ 6 নম্বৰ খণ্ড তথা 6ষ্ঠ খণ্ডটিত আলোচনা কৰিম অসমৰ ভূগোলৰ অত্যন্ত কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন যিবোৰ পৰীক্ষাত প্ৰায় আহি থকা দেখা যায়। গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টি প্ৰথম পৰা শেষলৈকে চাব, আৰু যদি এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে কৰি দিয়ক বুলি আশা ৰাখিছোঁ। আহকচোন পলম নকৰি আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আজি প্ৰথম প্ৰশ্নটি হৈছে, ইয়াৰ প্ৰায়বোৰ প্ৰশ্ন ব্ৰহ্মপুত্ৰৰ উপনৈ আৰু ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত হ'ব। গতিকে তাৰে প্ৰথম প্ৰশ্নটো আমি ইয়াত দিয়া হৈছে যে নিম্নলিখিত কোনখন ঠাইত ব্ৰহ্মপুত্ৰ নদী ভাৰতত প্ৰৱেশ কৰাৰ সময়ত ইউ টাৰ্ণ লয়। ইউ টাৰ্ণ মানে ইউ আখৰটোৰ যিটো আকৃতি সেই টাৰ্ণ লয়। অপশ্যনকেইটাৰ ভিতৰত প্ৰথমটো শুদ্ধ হ'ব নামচাও বৰুৱা। নামচাও বৰুৱাৰ নামৰ ঠাইত ব্ৰহ্মপুত্ৰ নদীখনে ভাৰতত প্ৰৱেশ কৰাৰ সময়ত ইউ টাৰ্ণ লয়, এনেকৈ আহি পিনে এইফালে আকৃতিটো লয়। গতিকে কোন ঠাইত লয়? নামচা বাৰুৱাৰ নামৰ ঠাইত ইউ টাৰ্ণ লয় ব্ৰহ্মপুত্ৰ নদীখনে। 2 নম্বৰ প্ৰশ্ন, ব্ৰহ্মপুত্ৰ নদীত বৰ্তমানে কেইখন দলং আছে? ব্ৰহ্মপুত্ৰ নদীত বৰ্তমানে 6খন দলং আছে, 6খন। তাৰ শুদ্ধ উত্তৰটো আপোনালোকে নিশ্চয় গম পালে, 6খন দলং আছে। আৰু সেই 6খন দলঙৰ নাম হৈছে, প্ৰথমখন হৈছে শৰাইঘাট দলং, দ্বিতীয়খনৰ নাম হৈছে নতুন শৰাইঘাট দলং, তৃতীয়খন নৰনাৰায়ণ সেতু, চতুৰ্থখন বগীবিল দলং, তাৰপিছত কলিয়াভোমোৰা, তাৰপিছত ভূপেন হাজৰিকা বা ঢলা শদিয়া সেতু। 6খনৰ নাম মনত থৈ দিব, আকৌ এবাৰ কৈছোঁ, শৰাইঘাট দলং, তাৰপিছত শৰাইঘাট সেই পুৰণি শৰাইঘাট দলংখন, বিখ্যাত শৰাইঘাটৰ যুদ্ধ য'ত হৈছিলে, তাৰপিছত সেই শৰাইঘাট দলংখনৰ অৱস্থা অলপ বেয়া হোৱাৰ বাবে নতুন শৰাইঘাট দলং এখন নিৰ্মাণ কৰিলে তাৰ কাষতে, তাৰপিছত 2খন হ'ল কলিয়াভোমোৰা 3খন, নৰনাৰায়ণ সেতু 4খন, বগীবিল 5খন, আৰু ভূপেন হাজৰিকা কি নামেৰে জনা যায় ঢলা শদিয়া সেতু একেখনে দলং, সেইখন লগাই টোটেল 6খন দলং হ'লগৈ। বুজি পাইছে নিশ্চয়। 3 নম্বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন, কোনখন চহৰক অসমৰ মানচেষ্টাৰ বুলি কোৱা হয়? অসমৰ মানচেষ্টাৰ চিটি বুলি কোৱা হয় শুৱালকুছি চহৰখনক। শুৱালকুছি চহৰক অসমৰ মানচেষ্টাৰ চিটি বুলি কোৱা হয়। 4 নম্বৰ সোধা হৈছে, তলৰ কোনখন চহৰত এছিয়াৰ সৰ্ববৃহৎ মাছৰ বজাৰ বহে? জাগিৰোড, টংলা, ধুবুৰী নে তিনিচুকীয়াত? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এছিয়াৰ সৰ্ববৃহৎ মাছৰ বজাৰ বহে জাগিৰোড চহৰত। অসমত গড় দিৱস তথা ৰাইন' ডে কোন তাৰিখে পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 22 ছেপ্টেম্বৰ। 22 ছেপ্টেম্বৰ তাৰিখে অসমত ৰাইন' ডে অবজাৰ্ভ কৰা হয় বা পালন কৰা হয়। 6 নম্বৰ, ব্ৰহ্মপুত্ৰৰ সবাতোকৈ দীঘল উপন্যাসখনৰ নাম সুধিছে। ব্ৰহ্মপুত্ৰৰ সবাতোকৈ দীঘল উপন্যাসখন বা লংগেষ্ট ট্ৰিবিউটিখনৰ নাম হৈছে সোৱণশিৰি। সোৱণশিৰি হৈছে ব্ৰহ্মপুত্ৰৰ লংগেষ্ট ট্ৰিবিউটৰী, মনত হৈ যাব গুৰুত্বপূৰ্ণ প্ৰশ্ন। উপনৈ, ব্ৰহ্মপুত্ৰৰ যি উপনৈ আছে বৰাক নৈ উপনৈ, বিশেষকৈ ব্ৰহ্মপুত্ৰৰ উত্তৰবাহী উপনৈ আৰু দক্ষিণবাহী উপনৈৰ ওপৰত প্ৰশ্ন আহেই, কোনখন উপনৈ কোন ফালৰ হয় এইটো প্ৰশ্ন আহে। গতিকে উপনৈৰ বিষয়ে বুজিবলৈ মই এখন আপোনালোকৰ আগত দাঙি ধৰিছোঁ। এইখন হৈছে ব্ৰহ্মপুত্ৰ, ইয়াৰ লোক চাংপুৰ পৰা বৈ আহিছে ব্ৰহ্মপুত্ৰখন। এইফালে অৰুণাচলত সোমোৱাৰ আগতে এইডোখৰত চিয়াং বুলি কোৱা হয়, তাৰপিছত যেতিয়া অলপ সমভূমিলৈ সোমাই আহে তেতিয়া এখনক দিহাং বুলি কোৱা হয়। সোমাই আহি পিনে এনেকৈ মাজেদি ব্ৰহ্মপুত্ৰখনে বৈ গৈ বংগোপসাগৰত পৰেগৈ, তাৰপিছত এইফালেদি বৈ গৈ বাংলাদেশৰ পাৰ হৈ পদ্মা, ইয়াত নামবোৰ সলনি হৈ যায়, বাংলাদেশত কোৱা হয় যমুনা, তাৰপিছত পদ্মা, তাৰপিছত গংগা হৈ বংগোপসাগৰত পৰেগৈ, সেইটো আপোনালোকে নিশ্চয় গম পায়। তাৰপিছত পূবফালৰ আৰু উত্তৰবাহী আৰু দক্ষিণবাহী এইফালৰখিনিক কোৱা হয় উত্তৰবাহী উপনৈ, এই ওপৰৰ ফালৰখিনিক উত্তৰবাহী, আৰু এইফালৰখিনিক কোৱা হয় দক্ষিণবাহী উপনৈ, নিশ্চয় বুজি পাইছে। আৰু সেইফালৰ পৰা যেতিয়া আহিব তেতিয়া এইখিনিক কোৱা হ'ব বাওঁফালৰ উপনৈ আৰু এইখিনিক কোৱা হ'ব সোঁফালৰ উপনৈ। তো ইয়াত সুধিছে যে ব্ৰহ্মপুত্ৰৰ সবাতোকৈ দীঘল উপনৈখনৰ নাম সুধিছে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো আমি ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে সোৱণশিৰি। সোৱণশিৰিখন এতিয়া ক'ত আছে? ইয়াত সোৱণশিৰি এইখন, সোৱণশিৰি যিখন উপনৈ এইখন, সোৱণশিৰিখনে হৈছে ব্ৰহ্মপুত্ৰৰ আটাইতকৈ দীঘল উপনৈ, আহি পিনে ব্ৰহ্মপুত্ৰত পৰিছে।
নিশ্চয় বুজি পাইছে। উপনৈৰ ওপৰত প্ৰশ্ন আহিবই, গতিকে আপোনালোকে উপনৈৰ যিবোৰ প্ৰশ্ন আছে একদম ক্লিয়াৰ কৰি যাব। এতিয়া ইয়াৰ বুজিবলৈ আপোনালোকৰ আগত মই এখন লৈ আহিছোঁ, উত্তৰ বাহিনী আৰু দক্ষিণ বাহিনী উপনৈ বুলি কোৱা হয়। উত্তৰ বাহিনী মানে যিবোৰ উত্তৰ ফালৰ থাকে আৰু দক্ষিণ বাহিনী মানে যিবোৰ দক্ষিণ ফালৰ উপনৈ থাকে। এতিয়া ইয়াত ব্ৰহ্মপুত্ৰৰ উত্তৰ বাহিনী উপনৈসমূহৰ নাম দিয়া আছে। প্ৰথমখনে হৈছে সোৱণশিৰি, যিখন আটাইতকৈ ডাঙৰ, সেইবাবে প্ৰথমতে সোৱণশিৰি নাম দিয়া হৈছে। তাৰপিছত আছে ৰঙানৈ, সোৱণশিৰি ৰঙানৈ, সোৱণশিৰি ৰঙানৈ, দিক্ৰং, বুৰৈ, বৰগাং, জীয়াভৰলু, গাভৰু, জীয়াধনশিৰি, বৰনদী, পাগলাদিয়া, মানস, চম্পাৱতী, সৰলভাগা, গংগাধৰ আৰু সোণকোষ। টোটেল কেইখন হ'লগৈ? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15। উত্তৰ বাহিনীৰ সৰ্বমুঠ 1500খন উপনৈ আছে ব্ৰহ্মপুত্ৰৰ, মনত থৈ দিব। আৰু দক্ষিণ বাহিনী আছে ডিব্ৰু, বুঢ়ীদিহিং, দিচাং, দিখৌ, জাজি, ভোগদৈ, কাকডোঙা, ধনশিৰি, কলং, কপিলী, দিগাৰু, কুলগি, দুধনৈ, কৃষ্ণাই, জিনাৰী আৰু জিঞ্জিনা। দক্ষিণ বাহিনী পাইছোঁ মই 16খন। টোটেল কিমান হ'বগৈ? 31খন, 15 আৰু 16 যদি আমি যোগ কৰি দিওঁ, সৰ্বমুঠ 31খন উপনৈ উত্তৰ বাহিনী আৰু দক্ষিণ বাহিনী লগ লগাই। গতিকে ইয়াৰ পৰা প্ৰশ্ন আহিবই, আপোনালোকে উত্তৰ বাহিনীৰ যিখিনি উপনৈৰ নাম আছে আৰু দক্ষিণ বাহিনীৰ যিখিনি উপনৈৰ নাম আছে একদম টোটেলি মনত থৈ দিব। এখন আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব পাৰে বা PDF যদি লাগে আপোনালোকে ক'ব, PDF লাগিলে মই PDFত দি দিব পাৰিম। একদম মনত থৈ দিব, উত্তৰ বাহিনী আৰু দক্ষিণ বাহিনী উপনৈৰ এটা হ'লেও প্ৰশ্ন এনি কম্পিটিটিভ আছাম ৰিলেটেড এক্সামত আহিবই। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। ইয়াত সুধিছে ব্ৰহ্মপুত্ৰৰ শেষ উপনৈখনৰ নাম কি? ব্ৰহ্মপুত্ৰৰ শেষ উপনৈখনৰ নাম আছে তেষ্টা। ব্ৰহ্মপুত্ৰৰ শেষ উপনৈখন বিচাৰিম, যদি জুম কৰি দিওঁ তেতিয়া এইখন তেষ্টা, তেষ্টাখনে হৈছে ব্ৰহ্মপুত্ৰৰ শেষ উপনৈখন, নিশ্চয় আপোনালোকে গম পালে। গতিকে ব্ৰহ্মপুত্ৰৰ শেষ উপনৈখনৰ নাম হৈছে তেষ্টা। 8নম্বৰ, অসমৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ শেষ দক্ষিণবাহী উপনৈখনৰ নাম কি? আৰু শেষ দক্ষিণবাহী উপন্যাসখনৰ নাম আছিলে শংকুশ নৈ। আপোনালোকে যদি সেইখন স্ক্ৰীনশ্বট লৈ থৈছে, অকণমান আগতে দেখুৱালোঁ ব্ৰহ্মপুত্ৰৰ ওপৰত, তেতিয়া আপোনালোকে দেখিব শেষ দক্ষিণবাহী উপন্যাসখনৰ নামেই হৈছে শংকুশ নৈ। 9নম্বৰ, এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰ নদীক কি কি নামেৰে জনা যায়? উত্তৰ চিয়াং, অকণমান আগতে আলোচনা কৰিছিলোঁ, অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰ নদীক চিয়াং নামেৰে জনা যায়। আৰু ক্ৰমে ক্ৰমে যেতিয়া অলপ সমতল ভূমি পায়হি, মানে অসম সোমাবলৈ হয়, তেতিয়া তাক ইয়াক কোৱা হয় দিহাং বুলি কোৱা হয়। আপোনালোকক দেখুৱাইছিলোঁ মই মানচিত্ৰত, গতিকে মনত থৈ দিব। অৰুণাচল প্ৰদেশত ডাইৰেক্টলি কোৱা হয় চিয়াং, আৰু যেতিয়া অলপ সমতল ভূমি পায়হি তেতিয়া তাত কোৱা হয় দিহাং, মনত নিশ্চয় থাকিব। 10নম্বৰত সোধা হৈছে ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য 2900 কিলোমিটাৰ, মনত থৈ দিব। ভাৰতত কিমান আছিল সেইটো আপোনালোকৰ নিশ্চয় মনত আছে। এছিয়াৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ স্থান কিমান? এছিয়াৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ স্থান হৈছে 6নম্বৰ, মানে এছিয়াৰ ভিতৰত 6th longest ৰিভাৰ বুলি ব্ৰহ্মপুত্ৰক জনা যায়, আৰু ইয়াৰ দৈৰ্ঘ্য হৈছে 2900 কিলোমিটাৰ। 12নম্বৰ, তিব্বতত ব্ৰহ্মপুত্ৰ নদীক কি নামেৰে জনা যায়? অৰুণাচল প্ৰদেশত কি নামেৰে জনা যায়? চিয়াং আৰু দিহাং নামেৰে। যে তিব্বতত বেলেগ নামেৰে জনা যায় সেইটো কি? তিব্বতত জনা যায় ব্ৰহ্মপুত্ৰ নদীক চাংপু নামেৰে, চিংপু, TSANGPU, চাংপু নামেৰে জনা যায়। ক'ত ক'ত জনা যায়? তিব্বতত, মনত থৈ যাব ক'ত কি নামেৰে জনা যায়। 13নম্বৰ প্ৰশ্নটোত সুধিছে বাংলাদেশত ব্ৰহ্মপুত্ৰ নদীক কি নামেৰে জনা যায়? পদ্মা, যমুনা, মাধৱী, মেঘনা। মই আলোচনা কৰিছিলোঁ বাংলাদেশত ব্ৰহ্মপুত্ৰ নদীক যমুনাৰ নামেৰে জনা যায়, মনত থৈ দিব। অকণমান আগতে আলোচনা কৰিছিলোঁ যেনেকৈ তিব্বতত চাংপু নামেৰে জনা যায়, অৰুণাচল প্ৰদেশত চিয়াং আৰু দিহাং নামেৰে জনা যায়, ঠিক একেদৰে বাংলাদেশত জনা যায় যমুনা নামেৰে। 14নম্বৰ প্ৰশ্ন, তলৰ কোনখন ঠাইত দিহাঙক ব্ৰহ্মপুত্ৰ নামেৰে জনা যায়? ভালুকপুং, জিৰ', শদিয়া, নে এটাও নহয়, এটাটো হ'বই আৰু, সেইটো হৈছে শদিয়া। শদিয়া নামৰ ঠাইত দিহাংখনক ব্ৰহ্মপুত্ৰ নামেৰে জনা যায়, মানে যেতিয়া অৰুণাচল প্ৰদেশত চিয়াং নামেৰে জনা যায় আহি পিনে যেতিয়া অসমত এণ্টাৰ কৰিবলৈ হয় তেতিয়া সমতল ভূমিত এইখিনিক কোৱা হয় দিহাং, আৰু যেতিয়া শদিয়াত সোমাহি এই শদিয়াৰ পৰাই দিহাঙৰ নাম সলনি হৈ পিনে ব্ৰহ্মপুত্ৰ নাম হয়হি।
এডোখৰ যদি আমি অৰুণাচল প্ৰদেশ ধৰোঁ, এইডোখৰ যেনিবা অসম, একদম বেয়া ছবিত। এডোখৰ যদি অৰুণাচল হয়, অৰুণাচল প্ৰদেশ হোৱা যেতিয়া বৈ আহিব, ইয়াত ইয়াত জনা যাব চিয়াং নামেৰে, চিয়াং নামেৰে জনা যাব। এইডোখৰ সমতল ভূমি যেতিয়া পাবহি, এইডোখৰত কোৱা হয় দিহাং নামেৰে। আৰু যেতিয়া ইয়াত সোমাবহি, মানে সীমামূৰীয়া যেতিয়া শদিয়াত সোমাবহি, শদিয়াত যেতিয়া সোমাবহি, তেতিয়া ইয়াৰ পৰাই ব্ৰহ্মপুত্ৰ, মানে দিহাঙৰ নাম সলনি হৈ পিনে ব্ৰহ্মপুত্ৰ বুলি জনা যাব। বুজি পাইছে নিশ্চয় আপোনালোকে? ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তিস্থলৰ হিমবাহটোৰ নাম কি? আৰু এই উত্তৰটো হৈছে তামচুক থম্বাপ। পৰীক্ষাত কেতিয়াবা সোধে ব্ৰহ্মপুত্ৰ নদীৰ এটা হিমবাহৰ পৰা উৎপত্তি হৈছে আৰু হিমবাহটোৰ নাম কি, সেইটো হৈছে তামচুক থম্বাপ। 16 নম্বৰ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, বিশ্বৰ সবাতোকৈ ক্ষুদ্ৰতম নদীদ্বীপটোৰ নাম কি? বিশ্বৰ আটাইতকৈ বৃহত্তম নদীদ্বীপ, জনবসতিপূৰ্ণ নদীদ্বীপটোৰ নাম কি আছিলে? অসমতে আছে, সেইটো হৈছে মাজুলী, আমি সকলোৱে জানো। কিন্তু আৰু এটা প্ৰশ্ন ইয়াত উল্লেখ কৰা হৈছে যে বিশ্বৰ সবাতোকৈ ক্ষুদ্ৰতম নদীদ্বীপটোৰ নাম কি আৰু সেইটো ক'ত আছে? সেইটো আছে অসমতে আছে। অসমৰ ক'ত আছে? উমানন্দ। উমানন্দ হৈছে বিশ্বৰ সবাতোকৈ ক্ষুদ্ৰতম নদীদ্বীপ। উমানন্দ গুৱাহাটীত অৱস্থিত আৰু ইয়াৰ মাটিকালি হৈছে 16.335 বিঘা, 2.5 লোচা। কেতিয়াবা মাটি কিমান আছে সেইটো আহিব পাৰে, কাৰণ মাটিটো যথেষ্ট কম, 16.335 বিঘা, 2.5 লোচা। গতিকে আটাইতকৈ বিশ্বৰ ক্ষুদ্ৰতম নদীদ্বীপটো হৈছে উমানন্দ। এতিয়া উমানন্দৰ কাহিনী আছে, উমানন্দক ভস্মাচল বুলিও জনা যায়। উমানন্দতে কি হৈছিলে, কাক, কামদেৱক শিৱই কি কৰিছিলে, তপভংগ কৰাৰ কাৰণে তাতে জ্বলাই পেলাইছিলে, সেইকাৰণে কামদেৱক জ্বলোৱাৰ কাৰণে তাক ভস্মাচল বুলিও জনা যায়। এতিয়া সত্ৰ নগৰী বুলি কাক জনা যায়, সত্ৰ নগৰী বুলি জনা যায় মাজুলীক। 17 নম্বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন, পিকক আইলেণ্ড বুলি কাক কোৱা হয়? পিকক আইলেণ্ড বুলি জনা যায় উমানন্দ নদীদ্বীপক, কাৰণ উমানন্দ নদীটো দেখিবলৈ পিককৰ লিখা, পিকক মানে ময়ূৰ, ময়ূৰৰ আকৃতি হোৱাৰ বাবে উমানন্দ নদীদ্বীপক পিকক আইলেণ্ড বুলি জনা যায়। 18 নম্বৰ প্ৰশ্ন, ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত প্ৰথমখন ৰেলপথযুক্ত দলংখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে শৰাইঘাট দলং। শৰাইঘাট দলংখনে হৈছে ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত প্ৰথমখন দলং হয়ে, ইয়াৰ লগতে প্ৰথমখন ৰেলপথযুক্ত দলং। 19 নম্বৰ প্ৰশ্নত সুধিছে শৰাইঘাট দলংখনৰ মুঠ দৈৰ্ঘ্য কিমান? শৰাইঘাট দলঙৰ মুঠ দৈৰ্ঘ্য হৈছে 1492 মিটাৰ, 1492 মিটাৰ্ছ হৈছে শৰাইঘাট দলঙৰ মুঠ দৈৰ্ঘ্য। এতিয়া শৰাইঘাট দলঙৰ পূৰ্বৰ নাম আছিলে কি আছিলে বাৰু? ব্ৰহ্মপুত্ৰ দলং। শৰাইঘাট দলঙক পূৰ্বতে ব্ৰহ্মপুত্ৰ দলং বুলি জনা গৈছিলে, আৰু 2012 চনত এই শৰাইঘাট দলংখনক লাচিত বৰফুকন দলঙৰ পুনৰনামাকৰণেৰে ৰাজ্যপাল জে বি পাটনায়কে পুনৰনামাকৰণ কৰিছিলে। কিমান চনত? 2012 চনত। কি নামেৰে? লাচিত বৰফুকন দলং নামেৰে। আৰু ইয়াৰ মুঠ দৈৰ্ঘ্য হৈছে 1492 মিটাৰ। আয়তনৰ ফালৰ পৰা অসম ভাৰতৰ কিমান শতাংশ বাৰু? আয়তনৰ ফালৰ পৰা অসম ভাৰতৰ 2.39%, 2.39%। বৰাক উপত্যকাৰ মুঠ মাটিকালি কিমান? বৰাক উপত্যকাৰ মুঠ মাটিকালি হৈছে 6,962 বৰ্গ কিলোমিটাৰ। অসমৰ কোন ঠাইত আটাইতকৈ কম বৰষুণ হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লামডিং। লামডিং চহৰত অসমৰ আটাইতকৈ কম বৰষুণ হয়। পৰৱৰ্তী প্ৰশ্ন 23 নম্বৰটো সোধা হৈছে, চানডুবি বিল ভূমিকম্পৰ কাৰণে কিমান চনত গঠিত হৈছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 12 জুন 1897 চনত চানডুবি বিল গঠিত হৈছিল। পিংক গ্ৰেনাইট এবিধ দুষ্প্ৰাপ্য শিল, এইটো ক'ত আৱিষ্কাৰ কৰা হৈছে? এইটো আৱিষ্কাৰ কৰা হৈছে অসমৰে অজগৰ হিলছ এৰিয়াত, অজগৰ হিলছ এৰিয়াত পিংক গ্ৰেনাইটৰ আৱিষ্কাৰ কৰা হৈছে। পৰৱৰ্তী প্ৰশ্ন, অসমৰ কোন ঠাইত সৰ্বাধিক পুৰুষ আৰু মহিলাৰ লিংগৰ ভিত্তিক যিটো অনুপাত সেইটো সৰ্বাধিক? আৰু শুদ্ধ উত্তৰটো হৈছে পুৰুষ আৰু মহিলাৰ লিংগ অনুপাতটো সৰ্বাধিক হৈছে বাক্সা জিলাত। অসমৰে বাক্সা জিলাত পুৰুষ আৰু মহিলাৰ লিংগ অনুপাত সৰ্বাধিক। এইটো পৰীক্ষাত আহি গৈছে কম্পিটিটিভ এক্সামত, গতিকে মনত থৈ যাব। তলৰ কোনখন ৰাজ্য অসমৰ পূব দিশত অৱস্থিত নহয়? এতিয়া এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। এই প্ৰশ্নটোৰ উত্তৰ দিয়াৰ আগতে মই আপোনালোকক অসমৰ চাৰিসীমাৰ বিষয়ে কৈ ল'ব বিচাৰিছোঁ। অসমৰ যদি চাৰিসীমা চাওঁ, তেতিয়া উত্তৰে আছে অৰুণাচল প্ৰদেশ আৰু ভূটান, পূবে আছে অৰুণাচল প্ৰদেশ, নাগালেণ্ড আৰু মণিপুৰ, দক্ষিণে আছে মিজোৰাম আৰু ত্ৰিপুৰা,
আৰু পশ্চিমে আছে মেঘালয়, বাংলাদেশ আৰু পশ্চিমবংগ। এতিয়া প্ৰশ্নটোত সুধিছে, প্ৰশ্নটোত কি বুলি সুধিছে, তলৰ কোনখন ৰাজ্য অসমৰ পূব দিশত অৱস্থিত নহয়? মিজোৰাম, নাগালেণ্ড, মণিপুৰ আৰু অৰুণাচল, ইয়াৰ ভিতৰত কোনখন ৰাজ্য অসমৰ পূব দিশত অৱস্থিত নহয় সুধিছে। গতিকে পূব দিশত অৱস্থিত নহয় সেইটো উত্তৰ চাবলৈ আমি পোনে পোনে যামগৈ অসমৰ মেপখনলৈ। কোন পূব দিশত অৱস্থিত নহয় বুলি সুধিছে প্ৰশ্নটোত। যদি আমি চাওঁ, এনেকৈ যদি মাজতে আঁচডাল পাৰি দিওঁ, তেতিয়া এইটো ছাইড পৰেগৈ পূব, আপোনালোকক মই দেখুৱাইছিলোঁ এবাৰ, এইটো ছাইড পৰেগৈ পশ্চিম, এফালে পৰেগৈ উত্তৰ আৰু এফালে পৰেগৈ দক্ষিণ। এতিয়া অসমৰ উত্তৰে আছে অৰুণাচল আৰু ভূটান, ঠিক আছে। পূবে হয় অৰুণাচল প্ৰদেশ, অৰুণাচল প্ৰদেশ এইফালৰ পৰা যদি আপোনালোকে বাউণ্ডেৰীটো চায়, এইফালৰ পৰা এইয়ালৈকে এই গোটেইডোখৰ হৈছে অৰুণাচল প্ৰদেশ। গতিকে পূবতো অৰুণাচল প্ৰদেশ পৰেই, এডোখৰ অৰুণাচল প্ৰদেশ পূবত পৰিব, এফালে নাগালেণ্ড পৰিব, তাৰপিছত মণিপুৰ, তিনিখন মানে পূবত আছে অৰুণাচল প্ৰদেশ, নাগালেণ্ড আৰু মণিপুৰ। দক্ষিণে পৰে মিজোৰাম আৰু ত্ৰিপুৰা, এইটো ছাইড তলৰ ছাইডটো দক্ষিণ, দক্ষিণে পৰে মিজোৰাম আৰু ত্ৰিপুৰা। তাৰপিছত পশ্চিমে পৰে মেঘালয়, এইটো ছাইড পশ্চিম, গতিকে পশ্চিমে পৰে মেঘালয়, বাংলাদেশ আছে, তাৰপিছত ৱেষ্ট বেংগল বা পশ্চিমবংগ পৰে। এতিয়া সুধিছে যে কোনখন ঠাই পূবত নপৰে কৈছে, সেইটো পূবত নপৰে দেখা দেখি কি নপৰে, পূবত কি নপৰে, পূবত মিজোৰামখন নপৰে প্ৰশ্নটো সুধিছে। প্ৰশ্নটোলৈ পুনৰ যাওঁ, তলৰ কোনখন ঠাই অসমৰ পূব দিশত অৱস্থিত নহয়, পূবত মিজোৰামখন অৱস্থিত নহয়, কাৰণ পূবত যদি আমি মেপখন যদি চাইছিলোঁ তেতিয়া পূবত অৰুণাচল প্ৰদেশ, নাগালেণ্ড আৰু মণিপুৰ পৰে, অৰুণাচল প্ৰদেশ পৰি যায়, নাগালেণ্ডো পৰে, মণিপুৰো পৰে, কিন্তু পূবত কি নপৰে, মিজোৰাম নপৰে। এতিয়া মিজোৰাম কোনফালে পৰে বাৰু, মিজোৰাম যদি চাওঁ, মিজোৰামখন আপোনালোকে যদি ইয়াত চাই মিজোৰামখন কোনটো দিশত পৰে, মিজোৰাম মিজোৰাম মিজোৰামখন দক্ষিণ দিশত পৰে। গতিকে পূবত কি কি পৰে, অৰুণাচল প্ৰদেশ পৰে এইটো ছাইডলৈকে, নাগালেণ্ড আৰু মণিপুৰ অসমৰ পূব দিশত পৰে, কিন্তু নপৰে কি, মিজোৰামখন নপৰে। মিজোৰাম আৰু ত্ৰিপুৰা কি দিশত পৰে, দক্ষিণ দিশত পৰে। গতিকে আপোনালোকে মেপখন মনত থৈ দিব, কাৰণ মেপৰ লগত ৰিলেটেড প্ৰশ্ন আহিবই, সেইটো একদম ডেম চিয়'ৰ আপোনালোকে মনত থৈ দিয়ক, নিশ্চয় বুজি পাইছে। বৰাক নদীৰ দৈৰ্ঘ্য কিমান, বৰাক নদীৰ দৈৰ্ঘ্য হৈছে 900 কিলোমিটাৰ। এতিয়া ব্ৰহ্মপুত্ৰ নদীৰ কিমান দৈৰ্ঘ্য আছিলে সেইটো আপোনালোকে মনত থৈ দিব। বৰাক উপত্যকাৰ মুখ্য চহৰ কেইখন আছে, বৰাক উপত্যকাৰ মুখ্য চহৰ তিনিখনে আছে, সেইকেইখন হৈছে উত্তৰ কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি, উত্তৰ কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি। আৰু বৰাক উপত্যকাৰ মুখ্য চহৰ হ'ব নালাগিছে, এইটো মুখ্য জিলা হ'ব, বৰাক উপত্যকাৰ মুখ্য জিলা এইকেইখনেই, উত্তৰ কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি জিলা। আৰু বৰাক উপত্যকাৰ মুখ্য চহৰ কিন্তু এখন, আৰু সেইখন হৈছে শিলচৰ, মনত থৈ দিব। 29 নম্বৰ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, পৰীক্ষাত আহি অহাৰ সম্ভাৱনা আছে এই প্ৰশ্নটোৰ। ইয়াত দিয়া হৈছে যে পৃথিৱীৰ ভিতৰতে বাঘৰ ঘনত্ব সৰ্বাধিক থকা ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? চাৰিটা অপশ্যন আছে, প্ৰথমটো দিয়া হৈছে জিম কৰ্বেট ৰাষ্ট্ৰীয় উদ্যান, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, গংগোত্ৰী ৰাষ্ট্ৰীয় উদ্যান নে গিৰ ৰাষ্ট্ৰীয় উদ্যান। আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে নেকি বাৰু কিবা, যদি অনুমান কৰিব পৰা নাই তেতিয়া কৈ দিব বিচাৰিছোঁ যে পৃথিৱীৰ ভিতৰতে বাঘৰ ঘনত্ব সৰ্বাধিক থকা ৰাষ্ট্ৰীয় উদ্যানখনৰ নামেই হৈছে আমাৰ অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, এশিঙীয়াগড়ৰ বাবে যি বিখ্যাত। আৰু এইটো লোকপিয়ল কৰা হৈছে 2010 চনৰ 30 এপ্ৰিল তাৰিখে প্ৰকাশিত এক তথ্য অনুসৰি অসমৰ যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আছে, সেই কাজিৰঙাত পৃথিৱীৰ ভিতৰতে, ৱৰ্ল্ডৰ ভিতৰত টাইগাৰৰ যিটো ঘনত্ব, বাঘৰ যিটো ঘনত্ব, সেইটো সৰ্বাধিক, সৰ্বাধিক মানে প্ৰতি 100 কিলোমিটাৰত 32টা, প্ৰতি 100 কিলোমিটাৰত 32টা বাঘ আছে, ক'ত আছে, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। আৰু ইও এটা অভিলেখ গঢ়িছে মানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে। গতিকে এইটো প্ৰশ্ন আহিব পাৰে, পৃথিৱীৰ ভিতৰতে বাঘৰ ঘনত্ব সৰ্বাধিক থকা ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, প্ৰতি 100 কিলোমিটাৰত 32টা বাঘ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায়। এতিয়া বিগ ফাইভ বুলি কাক জনা যায় বাৰু, মানে পাঁচটাকৈ বৃহৎ প্ৰজাতিৰ প্ৰাণীক একেলগে বিগ ফাইভ বুলি জনা যায়, আপোনালোকক সুবিধাৰ্থে কৈ থৈছোঁ, গঁড়, মহ, হাতী, হৰিণা আৰু বাঘ, এইকেইটাৰ বাবেও মানে কাজিৰঙাই বিগ ফাইভ গোটেইকেইটা য'ত একেলগে পোৱা যায়, গঁড়, মহ, হাতী, হৰিণা আৰু বাঘ, এইকেইটা পৰ্বে কাজিৰঙাক বিশ্ব ঐতিহ্য ক্ষেত্ৰ বা স্বীকৃতি দিয়া হৈছে। 30 নম্বৰ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, ধুদৰ আলিৰ দৈৰ্ঘ্য কিমান, ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে 185 কিলোমিটাৰ, 185 কিলোমিটাৰ্ছ হৈছে, 185 কিলোমিটাৰ হৈছে ধুদৰ আলিৰ দৈৰ্ঘ্য।
মাইল হিচাপত প্ৰায় 115 মাইল। ধুদৰালি কেতিয়া নিৰ্মাণ কৰা হৈছিলে? আহোম যুগত নিৰ্মাণ কৰা হৈছিলে। আৰু কোনে নিৰ্মাণ কৰিছিলে নিশ্চয় আপোনালোকে গম পায়, স্বৰ্গদেউ গদাধৰ সিংহই। আলিটো কিমান চনত নিৰ্মাণ কৰিছিলে? 1688 চনত এই আলিটো বন্ধুৱাইছিলে। এতিয়া ধুদৰ আলি বুলি কিয় কোৱা হয় আপোনালোকক অকণমান জনাই থৈ যাওঁ। ৰজাঘৰীয়া দায়িত্বৰ পৰা হাত সাৰিবলৈ কি কৰিছিলে? ধুদৰ ভাও ধৰিছিলে। কোনে ধৰিছিলে? গোসাঁই আৰু ভকতে কিছুমান ধুদৰ ভাও ধৰিছিলে। সেইবোৰক ধৰি আনি পিনে আলি বন্ধোৱা কামত নিয়োজিত কৰা হৈছিলে। ইয়াক ধুদৰ আলি বুলি কোৱা হয়। অৱশ্যে কিছুমানে এই আলিটোৰ মাজে মাজে বহুত ধুন্দ আছিলে বা খুৰুং আছিলে বুলি কোৱাৰ বাবে ইয়াক ধুন্দৰ আলি বা ধুদৰ আলি বুলি জনশ্ৰুতি কোৱা হয়। এতিয়া কোনটো শুদ্ধ হয়, ঠিক প্ৰথমটোৱে শুদ্ধ হিচাপে মানা হয়, ধুদৰ পৰা ধুদৰ আলি বনোৱাটো। আৰু ধুদৰ দ্বাৰা নিৰ্মাণ কৰা আলিয়েই সম্ভৱত পৃথিৱীৰ একমাত্ৰ ৰাস্তা বা আলি। ভিডিঅ'টো প্ৰায় শেষ হ'বলৈ হৈছে। 31 নম্বৰ প্ৰশ্নটো সোধা হৈছে, অসমৰ স্থাপত্য শিল্পৰ সবাতোকৈ প্ৰাচীনতম নিদৰ্শন কি? আৰু শুদ্ধ উত্তৰটো হৈছে শৈলদাৰ পৰ্বতীয়া তোৰণ। শৈলদাৰ পৰ্বতীয়া তোৰণ আছে তেজপুৰ চহৰৰ পৰা প্ৰায় 5 কিলোমিটাৰ পশ্চিমৰ দ পৰ্বতীয়া নামৰ গাঁৱত এখন প্ৰাচীন শিলৰ তোৰণ আছে। আৰু ভাৰতীয় পুৰাতত্ব জৰীপ বিভাগে খনন কৰিছিলে তেতিয়া ইয়াৰ স্থাপত্য শিল্পৰ পৰা অনুমান কৰিব পাৰিছিলে যে শৈলদাৰ পৰ্বতীয়া তোৰণখনেই অসমৰ স্থাপত্য শিল্পৰ সবাতোকৈ প্ৰাচীনতম বা পুৰণা নিদৰ্শন। 32 নম্বৰটো সুধিছে, উত্তৰ পূব ভাৰতৰ প্ৰথমটো আঞ্চলিক গৱেষণাগাৰ ক'ত অৱস্থিত? আৰু শুদ্ধ উত্তৰটো হৈছে যোৰহাটত। বিখ্যাত জোনবিল মেলা অসমৰ কোনখন জিলাত অনুষ্ঠিত হয়? বিখ্যাত জোনবিল মেলা এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, আৰু ই অনুষ্ঠিত কৰা হয় মৰিগাঁও জিলাত। এতিয়া জোনবিল মেলা সম্পৰ্কে আপোনালোকে নিশ্চয় গম পায়, জোনবিল মেলা কিয় অনুষ্ঠিত কৰা হয়? জোনবিল মেলাত কি হয়, পইচাৰ সাল সলনি নহয়, মানে বস্তু বিনিময় কৰা হয়। পাহাৰ লোকসকলে কি কাৰণে পাহাৰীয়া জলকীয়া আলু কচু আদা হালধি বলৈ আহে, ভৈয়ামৰ লোকসকলে কি লৈ যায়, পিঠা সান্দহ লৈ যায়, শুকান তামোল পাণ লৈ যায়, এইবোৰৰ বিনিময়ত কি হয় ইটোৰ লগত সিটো বস্তু বিনিময় কৰে। আৰু আধুনিক মুদ্ৰাৰ পৰিসৰে এইটো বিনিময় ব্যৱস্থা কমালেও বৰ্তমানেও অসমৰ মৰিগাঁও জিলাত এই বৈশিষ্ট্যপূৰ্ণ জোনবিল মেলা আজিও অনুষ্ঠিত কৰা হয়। গতিকে এইটো মনত থৈ দিব, বিখ্যাত জোনবিল মেলা অসমৰ কোন জিলাত অনুষ্ঠিত হয় বুলি ক'লে ডাইৰেক্ট মৰিগাঁও জিলা হ'ব। গতিকে ইমানেই আছিলে আজিৰ প্ৰশ্ন উত্তৰ, অতি গুৰুত্বপূৰ্ণ 33টা প্ৰশ্ন উত্তৰৰ সৈতে আজিৰ বিষয়টি আলোচনা কৰিলোঁ। আপোনালোকে যদি ভিডিঅ'সমূহ চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ, আৰু চেনেলটো যিহেতু নতুন হয় তেতিয়া ছাবস্ক্ৰাইব কৰি লগৰবোৰৰ মাজত শ্বেয়াৰ কৰি দিব যাতে সকলোৰে সুবিধা হয়। আৰু আশা ৰাখিছোঁ আপোনালোকে মোৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ চাই থাকিব। ইতিমধ্যে অসমৰ ভূগোলৰ 6টা খণ্ড আলোচনা কৰিলোঁ, ইয়াৰ পিছত অসমৰ ভূগোলৰ প্ৰায়খিনি কভাৰ হৈ গ'ল বুলিয়ে কৈছোঁ, মাজে মাজে তথাপি দি যাবৰ চেষ্টা কৰিম। ইয়াৰ পিছত মই অসমৰ হিষ্ট্ৰী আৰু অসমৰ পলিটিৰ ওপৰত ভিডিঅ'সমূহ বনাম। গতিকে আশা ৰাখিছোঁ আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই উপকৃত হৈছে আৰু আগলৈও এনেদৰে সহায় সহযোগিতা কৰি থাকিব বুলি আশা ৰাখি আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।